নমস্কাৰ মোৰ শিক্ষাৰ্থীসকল মই প্ৰণৱে ইউটিউব চেনেল ফৰ এডুকেশ্যনৰ উন্নত বিদ্যালয়ত তোমালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ শিক্ষাৰ্থীসকল আজি মই তোমালোকৰ মাজলৈ লৈ আছোঁ হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ এগ্ৰিকালচাৰ নামৰ বিষয়টোৰ ইউনিট নাম্বাৰ 2 নাৰ্চাৰী মেনেজমেণ্ট আৰু তাৰ সেশন নাম্বাৰ 1 নাৰ্চাৰী এণ্ড ইটছ ইম্পৰ্টেঞ্চ এই ইউনিটটোৰ পৰা তোমালোকৰ যিখন অনুশীলন আছে এই অনুশীলনৰ প্ৰশ্নৰ উত্তৰসমূহ তেতিয়াহ'লে আসুন পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তাৰ আগতে তোমালোকলৈ এটা অনুৰোধ এই চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে সাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা মই দিয়া এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিবলৈ তাৰ উপৰি আগৰ ইউনিটটো যদি উত্তৰসমূহ চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দিছোঁ তাত গৈও চাব পাৰিবা খালী ঠাই পূৰণ কৰা কুৱেশ্যন নম্বৰ 1 নিয়ন্ত্ৰিত পৰিস্থিতিত পুলি বা ৰোপণৰ সামগ্ৰী ডাঙৰ কৰা ঠাইক ডেছ বুলি কোৱা হয় ইয়াৰ খালী ঠাইত হ'ব নাৰ্চাৰী প্ৰশ্ন নম্বৰ 2 লেণ্ডস্কেপিঙৰ চলি থকা প্ৰকল্পৰ বাবে স্থাপন কৰা এক প্ৰকাৰৰ নাৰ্চাৰী হ'ল ডেছ ইয়াৰ খালী ঠাইত হ'ব অস্থায়ী নাৰ্চাৰী কুৱেশ্যন নম্বৰ 3 অস্থায়ী নাৰ্চাৰীক ডেছ নাৰ্চাৰী বুলিও কোৱা হয় অস্থায়ী নাৰ্চাৰীক ঋতুভিত্তিক নাৰ্চাৰী বুলিও কোৱা হয় প্ৰশ্ন নম্বৰ 4 স্থায়ী নাৰ্চাৰীক ডেছ নাৰ্চাৰী বুলি কোৱা হয় ইয়াৰ খালী ঠাইত হ'ব কমাৰ্চিয়েল বা বাণিজ্যিক প্ৰশ্ন নম্বৰ 5 বাণিজ্যিক নাৰ্চাৰীয়ে অবিৰতভাৱে ডেছ যোগান ধৰে যেতিয়াই প্ৰয়োজন হয় ইয়াৰ খালী ঠাইত হ'ব প্লেণ্টিং মেটেৰিয়েল বা ৰোপণৰ সামগ্ৰী একাধিক পচন্দৰ প্ৰশ্ন কুৱেশ্যন নম্বৰ 1 নাৰ্চাৰী পালন ডেছ মূল পথাৰত শস্য সামগ্ৰীৰ সময় অপশ্যন এ হ্ৰাস কৰা বি অনুকূল কৰে চি সৰ্বাধিক কৰে ডি ওপৰৰ এটাও নহয় ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব এ হ্ৰাস কৰে প্ৰশ্ন নম্বৰ 2 অস্থায়ী নাৰ্চাৰী হৈছে ডেছ অপশ্যন এ ঋতু অনুসৰি ৰোপণৰ বাবে বি ঠাইতে নাৰ্চাৰী চি বনাঞ্চল আৰু পাহাৰীয়া অঞ্চলত ৰোপণৰ বাবে ডি ওপৰৰ সকলোবোৰ ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ডি ওপৰৰ সকলোবোৰ কুৱেশ্যন নম্বৰ 3 সংৰক্ষিত গাঁথনিৰ অধীনত স্থাপন কৰা নাৰ্চাৰীক ডেছ নামেৰে জনা যায় অপশ্যন এ হাইটেক নাৰ্চাৰী বি কাৰিকৰী নাৰ্চাৰী চি কম খৰচী নাৰ্চাৰী ডি ওপৰৰ সকলোবোৰ ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ডি ওপৰৰ সকলোবোৰ কুৱেশ্যন নম্বৰ 4 চাইটকিনিন হৈছে এনে হৰম'ন যিয়ে ডেছ সহায় কৰে অপশ্যন এ কোষ বিভাজন বি পকি যোৱা চি কোষৰ প্ৰসাৰণ ডি কোষ বৃদ্ধি ইয়াৰ শুদ্ধ অপশ্যন হ'ব এ কোষ বিভাজন প্ৰশ্ন নম্বৰ 5 উদ্ভিদ বৃদ্ধি বা বাধা দিবলৈ ক্ষুদ্ৰ পৰিমাণত প্ৰয়োগ কৰা জটিল যৌগসমূহ হ'ল ডেছ অপশ্যন এ PGR সমূহ বি অনুমৌল চি জৈৱিক সাৰ ডি বৃহৎ উৎপাদন ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে এ PGR সমূহ বিষয়ভিত্তিক প্ৰশ্ন কুৱেশ্যন নম্বৰ 1 নাৰ্চাৰী গুৰুত্বপূৰ্ণ বুলি তুমি ভাবানে উত্তৰটো হয় এনচাৰটো হ'ব নাৰ্চাৰী গুৰুত্বপূৰ্ণ দিশসমূহ তলত আলোচনা কৰা হ'ল প্ৰথমটো হৈছে উন্নত যত্ন আৰু ব্যৱস্থাপনাৰ বাবে সৰু আৰু ব্যয়বহুল সংকৰ বীজৰ অপচয় যথেষ্ট হ্ৰাস পায় দ্বিতীয় প্ৰয়োজনীয়তাটো হৈছে তুলনামূলকভাৱে সৰু ঠাইৰ আদৰ্শ অৱস্থাৰ ব্যৱস্থা কৰি অংকুৰণৰ শতকৰা হাৰ উন্নত কৰিব পাৰি তৃতীয়তে নাৰ্চাৰীৰ এলেকা সৰু হোৱাৰ বাবে ন্যূনতম যত্ন খৰচ আৰু ৰক্ষণাবেক্ষণৰ দ্বাৰা পুলিৰ ব্যৱস্থাপনা উন্নত পদ্ধতিৰে কৰিব পৰা যায় অতি কম বৃদ্ধি পোৱা ফুলবোৰ প্ৰথমে নাৰ্চাৰী ডাঙৰ নকৰাকৈ গজা টান চতুৰ্থ পইণ্টটো হৈছে ৰোপণৰ বাবে নাৰ্চাৰীত জোৰদাৰ আৰু সুস্থ পুলি বাছনি কৰি মূল পথাৰত উন্নত আৰু একেধৰণৰ শস্য বৃদ্ধি উন্নত জীয়াই থকাৰ সম্ভাৱনাৰ জৰিয়তে লাভ কৰিব পৰা যায় 5 নম্বৰ পইণ্টটো হৈছে পুলি পালনৰ বাবে মূল পথাৰত শস্যৰ সময়সীমাও কমেও এমাহ কমি যায় যাৰ ফলত মূল পথাৰখন মাটি আৰু শ্ৰম ৰাহি হয় লগতে পূৰ্বৰ শস্য চপোৱাৰ বাবে পৰ্যাপ্ত সময় পোৱা যায় শেষৰ পইণ্টটো হৈছে নাৰ্চাৰীত পোক পৰুৱা ৰোগ আৰু অপতৃণ নিয়ন্ত্ৰণ কৰাটো সহজ প্ৰশ্ন নম্বৰ 2 বিভিন্ন ধৰণৰ নাৰ্চাৰী কি কি ইয়াৰে এটা উপকাৰিতা বৰ্ণনা কৰা নাৰ্চাৰীৰ সময়সীমা উদ্ভিদৰ উৎপাদন আৰু ব্যৱহৃত গঠনৰ ভিত্তিত শ্ৰেণী বিভাজন কৰা হয় সময়সীমাৰ ভিত্তিত নাৰ্চাৰীক অস্থায়ী
নাৰ্চাৰী আৰু স্থায়ী নাৰ্চাৰী হিচাপে বিভাজন কৰা হয়। উৎপাদিত উদ্ভিদৰ প্ৰকাৰৰ ভিত্তিত নাৰ্চাৰীক অলংকাৰিক নাৰ্চাৰী, শাক পাচলিৰ নাৰ্চাৰী, ফল মূল নাৰ্চাৰী আৰু বন নাৰ্চাৰী বুলি বিভাজন কৰা হয়। নাৰ্চাৰীত ব্যৱহাৰ আৰু গঠন ভিত্তিত তলত দিয়াসমূহত ভাগ কৰা হয়: মুকলি পথাৰৰ নাৰ্চাৰী আৰু হাইটেক নাৰ্চাৰী। অস্থায়ী নাৰ্চাৰীৰ সুবিধাসমূহ। অস্থায়ী নাৰ্চাৰীৰ কিছুমান অন্তৰ্নিহিত অসুবিধাৰ সৈতেও কেইবাটাও সুবিধাও আছে। এনে নাৰ্চাৰীত প্ৰাৰম্ভিক বিনিয়োগ অতি কম, ইয়াৰ দ্বাৰা পৰিবহণ ব্যৱস্থা নাইকিয়া হয়। গতিকে প্ৰথমতে পৰিবহণৰ খৰচ কমি যায়। দ্বিতীয়তে পুলিবোৰৰ প্ৰতি পৰিৱৰ্তনশীল ষ্টক নগণ্য। অতিৰিক্ত আন্তঃগাঁথনি সৃষ্টিৰ প্ৰয়োজন নাই। প্ৰস্তুত কৰা উদ্ভিদবোৰ কাম অনুযায়ী হয় আৰু সম্পূৰ্ণৰূপে ব্যৱহাৰ কৰা হয়। পুলিৰ অপচয়ৰ কাৰণ মৃত্যুৰ হাৰ ন্যূনতম। প্ৰশ্ন নম্বৰ 3, উদ্ভিদ বৃদ্ধি নিয়ন্ত্ৰক কিয় ব্যৱহাৰ কৰা হয়? ই পুষ্টিকৰ পদাৰ্থৰ বাহিৰেও এক জটিল জৈৱ যৌগিক যিটো ক্ষুদ্ৰ পৰিমাণত প্ৰয়োগ কৰিলে বৃদ্ধি বা বাধা দিবলৈ সক্ষম। ফুল ফুলা উদ্ভিদৰ ফুল বৃদ্ধি আৰু উৎপাদনত হেতালি খেলা কৰিবলৈ উদ্ভিদৰ বৃদ্ধি নিয়ন্ত্ৰকৰ ব্যৱহাৰ বৃদ্ধি কৰা হৈছে। নেক্সট প্ৰশ্নটো হৈছে স্তম্ভবোৰ মিলোৱা। এই ফালৰ লগত বি ফালৰখিনি মিলাবলৈ দিছে। গতিকে এইখিনি তোমালোকে চাই ল'বা। মই উত্তৰকেইটা কৈ দিছোঁ। 1ৰ লগত D2 মিলিব, 2ৰ লগত C, 3ৰ লগত B আৰু ফুলৰ লগত A2 মিলিব। গতিকে তোমালোকে এইখিনি নিজেই মিলাই ল'বা।